দুই অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাকৈ অসমত আমি প্ৰণাম আইনখন আমি আৰম্ভ কৰিম। প্ৰণামৰ নিয়মটো হ'ল যে প্ৰথমতে যেতিয়া এজন চৰকাৰী কৰ্মচাৰীৰ দেউতাক মাকে যেতিয়া এইটো অনুভৱ কৰে যে মোক ল'ৰাজনে অৱহেলা কৰিছে বা ছোৱালীজনীয়ে মোক অৱহেলা কৰিছে বা মোৰ যিটো প্ৰাপ্য দৰমহা তেওঁলোকে পায় তাৰ পৰা মোক চোৱা চিতা কৰা নাই, তেতিয়া সেই চৰকাৰী কৰ্মচাৰীজনে সন্তানৰ দৰমহাৰ পৰা দেউতাক মাকে সেই চৰকাৰী কৰ্মচাৰী যি সন্তান হ'ব তেওঁলোকৰ পৰা দৰমহাৰ 10% দাবী কৰিব পাৰে। 10% অফ দ্য চেলাৰী। সেই দেউতাক মাকজনৰ লগত কোনোবা দিব্যাংগ সন্তান আছে যাৰ চোৱা চিতা কৰাৰ দায়িত্ব আহিছে বা দেউতাক মাকৰ খুব দুৰাৰোগ্য বেমাৰ হৈ আছে, এনেকুৱা যদি ঘটনা হয় তেতিয়াহ'লে ইট কেন গ' আপ টু 15%। অসমৰ গভৰ্ণমেণ্ট ডিগ্ৰী কলেজ, বিশ্ববিদ্যালয় আৰু প্ৰভিঞ্চিয়েলাইজ বা ডেফিচিট কলেজ বুলি আমি যিবিলাক কওঁ আৰু লাইব্ৰেৰিয়ানচ, এওঁলোকক আমি UGC পে স্কেল দিব সিদ্ধান্ত লৈছোঁ উইথ এফেক্ট ফ্ৰম 1/4/2016। হায়াৰ এডুকেশ্যনত টোটেল 8,800 ফেকাল্টি ইয়াৰ পৰা উপকৃত হ'ব, 8,800 ব্যক্তি।